এটা নিৰ্দিষ্ট সময়লৈকে বিভিন্নজনে সান্তনা দিয়ে তাৰপিছত সেই পৰিয়ালটো কি হয় কোনো খবৰ নলয় বা অসমৰ ৰাইজেও এইটো বিচাৰ খোচাৰ নকৰে গতিকে মই এটা কথা ভাবিছোঁ যে ইয়াৰ পিছত বা আগত যিবিলাক এনেকুৱা ধৰণৰ ঘটনা হৈছে মই নোৱাৰিলোঁ মোৰ পৰিবাৰক সেইসকলৰ সাহায্যাৰ্থে বা সেইসকলক কেনেধৰণে সহায় কৰিব পাৰি সেই সম্পৰ্কে মই তেওঁক মোৰ পৰিবাৰক আগবঢ়াই দিম আৰু ইয়াৰ উপৰি মই মনোবিজ্ঞানী সহায় ল'ম বা বিভিন্ন সংস্থাৰ সহায় ল'ম কিয়নো যিটো বুকুৰ বেদনা সেইটো যি নিজৰ পুত্ৰ পৰিবাৰ বা আত্মীয়জনক হেৰুৱাইছে সেইজনেহে জানে গতিকে আমাৰ সংসাৰত এনেকুৱা এখিনি মানুহ আছে যিখিনি কথা আমাৰ সমাজখনে আজিলৈকে কোনো চিন্তা কৰা নাই গতিকে মই জংকাৰৰ ক্ষেত্ৰত মই এইটো ভাবিছোঁ যে মোৰ যিটো অৱস্থা হৈছে বা যাৰ মোৰ লেখীয়া অৱস্থা হৈ আছে সেইসকলৰ মৰ্মবেদনা উপশমৰ বাবে মই মোৰ পৰিবাৰক আগবঢ়াই দিম আৰু এইটো আমি কথাও পাতিছোঁ দুয়োজনে কথা পাতিছোঁ যে আমি যদি এনেকুৱা ধৰণৰ ঘটনা হয় বা যিসকলে এনেকুৱা ধৰণৰ পৰিস্থিতিত দুখবেদনা ভোগ কৰি আছে সেইসকলৰ নিৰামৰ কাৰণে আমাৰ সমাজখনে কি কৰিব পাৰিব সেয়া নিতুমণি এগৰাকী পিতৃৰ এই মুহূৰ্তত মৰ্মবেদনা মাতৃ উপস্থিত আছে হয়তো মই মাতৃৰ লগত কথা পাতিব পাৰোঁনে নোৱাৰোঁ নিতুমণি এই মুহূৰ্তত আচলতে মই একো ক'ব নোৱাৰা হৈ গৈছোঁ কিন্তু মই মাতৃৰ লগত কথা পাতিব বিচাৰিম আজিৰ তাৰিখত দেউতাই যিখিনি কথা ক'লে আপুনি আগবাঢ়ি আহিব যথেষ্ট ধৈৰ্য ধৰি আছে আপুনি গম পাইছোঁ গতিকে আজিৰ তাৰিখত কি আজিৰ তাৰিখত মই ক'বলগীয়া একোৱেই নাই যিখিনি মোৰ মাত্ৰ এটাই কথা কি মোক এটা কথা কৈছিলে হস্পিটেলত প্ৰথম পাওঁতে মা মোক বহুত মাৰিলে কেলে কিয় মাৰিলে মোক এনেই এনেই মিছাকৈ সেই কথাষাৰ মোক সদায় কন্দুৱাই ৰাখিব যিটো ল'ৰাক মই এদিন এঠাবৰ পানী নাপালোঁ আৰু অতি আলসুৱা অতি মৰম ল'ৰা আছিল মোৰ আৰু সি মানে সেই সময়ত যিটো মানুহৰ পাৰ্শ্বিকতা দেখি গ'ল সেই কথাটোৱে মোৰ সদায় বুকুত থাকি যাব আৰু যদি কাৰো নহওক এনেকুৱা সেইটোৱে মই ভাবোঁ এইটো মুহূৰ্তত মোৰ সেইটোৱে উপলব্ধি আৰু নিশ্চয়কৈ আপোনাৰ লগতে আমিও হয়তো পাহৰিব নোৱাৰিম জংকাৰ শইকীয়াক যি আচলতে জীৱশ্ৰেষ্ঠ এছামে যেনেধৰণৰ এই ঘটনা সংঘটিত কৰিলে বিভিন্ন সংগঠনৰ নেতা আছে আমাৰ লগত আমি তেওঁলোকৰ লগত কথা পাতিব বিচাৰিম আপোনাৰ ওচৰলৈ পোনে পোনে আহিছোঁ জি এছ ৰোডত এটা ঘটনা সংঘটিত হৈছিলে সমগ্ৰ অসমবাসী ওলাই আহিছিলে মুখ্যমন্ত্ৰীয়ে হস্তক্ষেপ কৰিছিলে তাত যিসকল জড়িত হৈছিলে তেওঁলোকৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ল কিন্তু জংকাৰ শইকীয়াৰ ক্ষেত্ৰত আজি আমি সেইটো দেখিব পোৱা নাই আজিৰ এই মজিয়াত থাকি আপুনি কি ক'ব বিচাৰিম পোনপটীয়া কথা হৈছে যে ঝংকাৰ শইকীয়াৰ অমানসিক হত্যাকাণ্ডই এই কথা অতি স্পষ্ট ৰূপত প্ৰতীয়মান কৰে যে বৰ্তমান তৰুণ গগৈ নেতৃত্বাধীন এই চৰকাৰৰ আমোলত অসমত সম্পূৰ্ণ নৈৰাজ্য বিৰাজ কৰিছে ঈশ্বৰৰ নামত শপত খাই বিধিৰ দ্বাৰা স্থাপিত ভাৰতীয় সংবিধানৰ আধাৰত মানুহৰ জীৱন আৰু সম্পত্তিৰ সুৰক্ষা দিয়াৰ দায়িত্ব তৰুণ গগৈ চৰকাৰে লৈছিল কিন্তু আৰু 2001 চনৰ পৰা এই চৰকাৰক সেই দায়িত্ব অসমৰ মানুহে দিছে কিন্তু সেই দায়িত্বত থাকি সেই ঈশ্বৰৰ নামত শপত খাই সংবিধান ৰক্ষাৰ শপত খোৱা এই চৰকাৰে কিন্তু ঝংকাৰ শইকীয়াৰ হত্যাকাৰীক দৃষ্টান্তমূলক শাস্তি দিয়াৰ ক্ষেত্ৰত বৰ্তমানলৈকে যি ক্ষিপ্ৰতা প্ৰদৰ্শন কৰা নাই এই কথাই স্পষ্ট ৰূপত প্ৰতীয়মান কৰিছে যে এই কথাটোৰ আঁৰত নিশ্চিতভাৱে ৰহস্য লুকাই আছে জি এছ ৰোড কাণ্ডৰ ক্ষেত্ৰত সম্পূৰ্ণ ক্ষিপ্ৰতা প্ৰদৰ্শন কৰা এই চৰকাৰে কাৰ্বি পাহাৰৰ এই ঘটনাৰ সন্দৰ্ভত কিয় ক্ষিপ্ৰতা প্ৰদৰ্শন কৰিব পৰা নাই এই প্ৰশ্ন কিন্তু আজি অসম গণ পৰিষদৰ ভাতৃ সংগঠন ধৰ্মীয় সংখ্যালঘু পৰিষদৰ সাধাৰণ সম্পাদক হিচাপে এই চৰকাৰক আমি এই মজিয়াৰ পৰা পোনপটীয়াকৈ সুধিছোঁ আৰু নিশ্চয়কৈ আপোনাৰ ওচৰলৈ আহিম বিভিন্নজন আছে আমি তেওঁলোকৰ লগত কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ আজিৰ তাৰিখত তিতাবৰবাসীৰ লগতে সমগ্ৰ অসমবাসীয়ে হয়তো আজিৰ তাৰিখত কান্দিছে এগৰাকী পিতৃয়ে অভিযোগ কৰিছে যে এইবিলাক ঘটনাৰ পাছত কিছু সময়লৈকে কিছু সংখ্যকে সান্ত্বনা দিয়ে কিন্তু সেই পৰিয়ালটো পাছত কেনেদৰে আছে কোনো খবৰ নলয় আপোনালোকৰ ফালৰ পৰা এই বিষয়ত কি ক'ব চাওক আমাৰ পিনৰ পৰা এটা কথা ক'ব লাগিব এই চৰকাৰৰ দিনত আৰু অসমৰ ৰাইজে কি দেখা পাবলৈ আছে আজি জি এছ ৰোড কাণ্ড আজি ডিফু কাণ্ড আজি যিজন মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমীয়া ৰাইজৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তাৰ আশ্বাস দি পেলাই দিছপুৰৰ গাদীত বহি আছে কিন্তু ইটোৰ পিছত সিটো ঘটনা আমি যিধৰণে দেখি গৈছোঁ আমাৰ আমো আহিছে সঁচা কথা ক'বলৈ গ'লে কেৱল আজি ঝংকাৰ শইকীয়াই নে কেৱল আজি জি এছ ৰোড কাণ্ডত নিৰ্যাতিত হোৱা সেই ছোৱালীগৰাকীয়ে নে আজি তেওঁ সম্পূৰ্ণ ৰাজ্যৰ যিটো শাসন কৰা বা পুলিচ বাহিনীক আৰক্ষী বাহিনী শাসন কৰা তেখেতৰ যিটো নেতৃত্ব দিব লাগিছিলে সেই নেতৃত্বতা ইতিমধ্যে তেখেতে হেৰুৱাই পেলাইছে নিশ্চয়কৈ হেৰুৱাই পেলাইছে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব আচলতে আৰক্ষী বাহিনীয়ে যি বিফলতা দেখুৱালে
তার পাছতো জং এনে ধৰণৰ ঘটনা পুনৰাবৃত্তি হ'ব পাৰে হ'ব পাৰে যেহেতু এই ঘটনাটো এনেকুৱা এটা পৰ্যায়ত গুচি গ'ল অসম আৰক্ষীৰ ভূমিকা আৰু আচলতে এই দুষ্কৃতিকাৰীসকলক দোষাৰোপ কৰিলে নহ'ব আচলতে অসম আৰক্ষী এই হত্যাকাণ্ডৰ লগত প্ৰত্যক্ষভাৱে জড়িত হৈছে আমি যিটো ফুটেজ দেখিছোঁ গতিকে মই আমি এটা কথা কৈছোঁ যে এইখন কিতাবৰ বিধানসভা সমষ্টিৰ বিধায়ক হৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী গৃহমন্ত্ৰীৰ দায়িত্বত আছে কিন্তু আজিলৈকে অসমৰ ৰাইজে নেজানে সেই পুলিচ কেইজনৰ ওপৰত কি ব্যৱস্থা লোৱা হ'ল এইটো অসমৰ ৰাইজে আজিলৈকে জনা নাই গতিকে সেই কথাটো আমি জনা দৰকাৰ আৰু সেইকাৰণে অসমৰ ৰাইজে এটা কথা লক্ষ্য ৰাখিব বিশেষকৈ তিতাবৰ মানুহে লক্ষ্য ৰাখিব যে মুখ্যমন্ত্ৰী ইয়াত কি ভূমিকা লয় কেৱল 2 লাখ 3 লাখ বা 10 লাখ টকা দি জীৱনৰ মূল্য জুখিব নোৱাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে এইটো জুখিব নোৱাৰে গতিকে ইয়াৰ উপযুক্ত তদন্ত আমি বিচাৰিছোঁ তেওঁলোকক গ্ৰেপ্তাৰ কৰাটো বিচাৰিছোঁ কৈ 2 লাখ টকাৰে কাৰোৰে জীৱন জুখিব নোৱাৰি অন্ততঃ আজিৰ তাৰিখত এই কথাই প্ৰতীয়মান হৈছে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব আজিৰ তাৰিখত আচলতে তিতাবৰবাসীৰ হৈ আপুনি কি ক'ব বিচাৰিব আসলে মই তিতাবৰবাসী বুলি নহয় মই সমগ্র অসমবাসী বুলি কৈছো আমি অসমীয়া মানুহবিলাকৰ সততে কোৱা যায় যে অসমীয়া মানুহবিলাক খুব আবেগী কিন্তু কথাটো হলে জংকাৰ হত্যা ডিছপুৰ ডিফু আমি জি এছ ওচ কাণ্ডৰ পিছত দেখিলোঁ যে ঘটনাটো পৰিক্ৰমাৰ কিছুদিনৰ পিছলৈ এই ঘটনাটো থাকিল তাৰপিছত ঘটনাটো নাইকিয়া হ'ল ঠিক আছে মোৰ আটাইতকৈ বেছি শংকা হৈছে আজিৰ তাৰিখলৈকেহে জংকাৰ হত্যাৰ এই প্ৰতিবাদটো আমাৰ মাজত চলি থাকিব নেকি যদি এনেকৈয়ে প্ৰতিবাদ চলি থাকিব হয় যদি আমি প্ৰতিবাদটো সংগ্ৰামটো যদি আগুৱাই লৈ যাব নোৱাৰোঁ কাৰণ আজিলৈকে চৰকাৰে আজি এটা প্ৰসেক পাৰ হৈ গ'ল চৰকাৰে ক্ষিপ্ৰতাৰে 6 জন মানুহক মানে গ্ৰেপ্তাৰ কৰিলে আৰক্ষীকেইজনক নিলম্বন কৰিলে তাৰপিছতে চৰকাৰ তদন্ত প্ৰক্ৰিয়াটো সেইডোখৰতে সামৰিব নেকি গোটেই সংজ্ঞাটো সেইটো ঘটিছে আৰু যিসকলে জংকাৰ হত্যাৰ প্ৰতিবাদ কৰিলে সেই প্ৰতিবাদটো মই ভাবোঁ যে প্ৰতিবাদটো সূক্ষ্মভাৱে নিৰীক্ষণ কৰা দৰকাৰ আৰু ভৱিষ্যতৰ দিনবিলাকত যেনে জংকাৰ হত্যাৰ দৰে এনেকুৱা অমানসিক হত্যাকাণ্ড আৰু অসমত নহয় সেই কথাটো মানে গৃহ বিভাগে জনাটো দৰকাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে সেই কথাটো খুব গুৰুত্ব সহকাৰে দিব লাগে আৰু গুৰুত্ব সহকাৰে দিবলৈ যাওঁতে কিন্তু অসমৰ গৃহমন্ত্ৰীগৰাকীৰ আটাইতকৈ ডাঙৰ দুৰ্বলতা আছে অসম আৰক্ষীক কেনেকৈ মানৱ অধিকাৰৰ ক্ষেত্ৰত প্ৰশিক্ষণ দিব লাগে সেই প্ৰশিক্ষণ কিন্তু আজি তাৰিখলৈকে মানৱ অধিকাৰ মানে লংঘনৰ যিখিনি নিৰাময়ৰ প্ৰশিক্ষণ দিব লাগে সেই আৰক্ষী অসম আৰক্ষী শেষত অজ্ঞ হোৱাৰ কাৰণে জংকাৰ হত্যাৰ দৰে অমানসিক হত্যাকাণ্ড হ'ল বুলি মই মনত ভাবোঁ কৈ যে বিভিন্নজনে বিভিন্ন অভিযোগ উত্থাপন কৰিছে আৰু সকলোৱে নিতুমণি এটা কথাই কৈছে যে এনেবিলাক আন্দোলন কিছুদিনলৈকে চলে কিন্তু তাৰ পাছত কোনো ধৰণৰ সেই আন্দোলনৰ উমখাম নাইকিয়া হয় বা সেই পৰিয়ালটোৰ প্ৰতি কোনো ধৰণৰ দায়িত্ববোধ বা চৰকাৰৰ ফালৰ পৰাই হওক বা আমাৰ ফালৰ পৰাই নাথাকে আপোনাৰ ওচৰলৈ আহিছোঁ উঠিলে সুবিধা হয় আজিৰ তাৰিখত পিতৃয়ে এটা অভিযোগ কৰিছে তেওঁলোকৰ হয়তো এই মুহূৰ্তত সেয়া ক্ষোভ বুলি ক'ব পাৰে তেওঁলোকৰ অন্তৰৰ বেদনা আজিৰ তাৰিখত সেই বেদনা আজি আমি আমাৰ যিটো আৱেগ দুদিন আন্দোলন কৰিলোঁ তাৰপিছত আমি সকলোৱে পাহৰি গ'লোঁ জংকাৰৰ ক্ষেত্ৰত যদি সেইটো হয় বা আমি কিবা এটা ঘটনা হৈ যোৱাৰ পাছত কওঁ যে এনে ঘটনা হ'ব নালাগে কিন্তু হৈয়ে আছে সঁচা কথা এইটো চাবলৈ গ'লে কি হয় যেতিয়া কোনো এটা ঘটনা ঘটি যায় তাৰপিছত কয় যে ল উইল টেক ইট অন কোৰ্চ ন্যায় এটাৰ ব্যৱস্থা ল'ব কিন্তু আমি সাধাৰণতে দেখোঁ যিবিলাক ঘটনা আগত ঘটি গৈছে সেই ঘটনাবিলাকৰ যেতিয়া আমি ন্যায় প্ৰদান পাওঁ বহুত পলম হৈ যায় আৰু সেই সময়লৈ আমি সাধাৰণ মানুহবিলাকে পাহৰি যাওঁ কি হৈছিল কি নাই কিন্তু দুই এটা তেনেকুৱা ধৰণৰ ঘটনাৰ এক্সেপশ্যন নথকা নহয় আজি 270 কি 280 দিনৰ ভিতৰত এটা সাংঘাতিক ধৰণৰ জাজমেণ্ট আজি দিছে জুভেনাইল জাষ্টিছ বৰ্ডলৈ আল্টিমেটলি সেইটো এটা সিদ্ধান্ত ল'বলৈ অলৰেডি তেনেকুৱা ধৰণৰ কথাও আছে গতিকে এই মুহূৰ্তত পিতৃৰ যিটো আৱেগ সেইটো আচলতে লৰ ভাষাৰে প্ৰকাশ কৰিব নোৱাৰি তাত সমাজৰ কথা জড়িত হৈ আছে পিতৃ স্নেহৰ কথা জড়িত হৈ আছে আৰু তেনেকুৱাবিলাক ধৰণৰ ঘটনা যদি আমি পাহৰি যাওঁ তেতিয়াহ'লে আমি সমাজ ব্যৱস্থাত যে জীয়াই আছোঁ এদিনতো সেইটো পাহৰি যাম নিশ্চয় আজিৰ সমাজ ব্যৱস্থা গৈছে ক'লৈ আচলতে জংকাৰৰ এই ঘটনাটোৱে সেইটোৱে কৈছে আমি আচলতে যোৱা 25 তাৰিখে যিটো ঘটনা এইটো সংঘটিত হৈ গ'ল এক অমানৱীয় ঘটনা বুলি আমি এইটো গৰিহণা দিছোঁ আমি অসম স্বাধীনতা ছাত্ৰ সন্থাই গভীৰ শোক প্ৰকাশ কৰিছোঁ যিটো অমানৱীয় ঘটনা সংঘটিত হ'ল আৰু আজি এই মানৱতাৰ সভ্যতাত যি অমানৱীয় ঘটনা সংঘটিত হ'ল আমি আশা কৰিছোঁ অদূৰ ভৱিষ্যতে এনেকুৱা যাতে অমানৱীয় ঘটনা সংঘটিত হ'ব নোৱাৰে নিশ্চয়কৈ সকলোৱে আশা কৰিছে নিতুমণি যে এই মজিয়াৰ পৰা তিতাবৰ এই স্থানৰ পৰা তেখেতৰ বাসগৃহৰ পৰা মই এই মুহূৰ্তত জনাইছোঁ সকলোৰে এটাই খুব যে এনে ঘটনা আৰু পুনৰবাৰ কোনোদিনে নহওক আৰু মই এই মুহূৰ্তত ষ্টুডিঅ'লৈ উভতিছোঁ নিশ্চয় ধন্যবাদ পাৰ্থপ্ৰতিম বৰুৱা মই পাপৰি মই আপোনাৰ কাষলৈ আহিছোঁ এই যে বগা কাপোৰে বেৰি থোৱা সেই ঘৰখন এতিয়া দেউতাকে আমাৰ নিউজ টাইমৰ সাংবাদিকৰ আগতে কৈছিল মাত্ৰ 3 দিন পূৰ্বে যিখন চোতালত তেওঁ পেণ্ডেল তৰিবলৈ সাজু হৈ আছিল বিয়া পাতিবৰ বাবে সেইখন চোতালত সেই ৰংচঙীয়া পেণ্ডেল তৰাৰ ঠাইত তেওঁ বগা কাপোৰেৰে বেৰি পেলাই পাতিবলগীয়া হৈছে পুত্ৰৰ আদ্য স্বাৰ্থ আৰু স্বাভাৱিকতে তেওঁ মুখেদি যিখিনি কথা ওলাইছে সেইখিনি অপ্ৰিয় সত্য কথা ওলাইছে জি এছ ৰুট কাণ্ডৰ সময়ত গোটেই ৰাজ্য জ্বলি গৈছিল অমিতাভ বচ্চনৰ নিচিনা অভিনেতাই টুইট কৰিবলগীয়া হৈছিল টুইটাৰত আপোনাৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত ব্যাপক চৰ্চা হৈছিল
কারণ তেতিয়া এগৰাকী নারীৰ কথা ওলাইছিল নারী নির্যাতন এয়া কি এজন যুবক আৰু নির্যাতন নহয় মারি পেলোৱা হল মারি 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 পেলোৱা হল তেওঁক অকালতে মৃত্যুমুখলৈ ঠেলি দিয়া হল মৃত্যু ঘটিল তাৰপিছত কিন্তু ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বাদেই দিয়ক অসমৰ প্ৰেক্ষাপটতে এই ঘটনাটোৱে যি ধৰণৰ গুৰুত্ব পাব লাগিছিল আজিলৈকে সেই গুৰুত্ব নাপালে আমাৰ টেলিভিশ্যন চেনেলত এই ঘটনাটোক লৈ আমি তিনিদিন এনেকুৱা অনুষ্ঠান সম্প্ৰচাৰ কৰিছোঁ আমি যি ধৰণৰ সহাৰি পাব লাগে আমিও নাই পৰা অসমৰ কি নাৰী সংগঠন কি জাতীয় সংগঠন সকলোৰে যিটো ভূমিকা সেই ভূমিকা আমাৰ দৃষ্টিত আজিও কিন্তু পৰ্যাপ্ত নহয় কিয় এগৰাকী নাৰী বা এগৰাকী যুৱতী হলেহে মানে কি গোটেই দেশৰ মানুহ জাগ্ৰত হয় নেকি এজন যুৱক মৰিলে এনেকৈ জাগ্ৰত হ'ব নালাগে নেকি কথাটো এনেকুৱা আমি যিটো কথা আঠনিৰ পৰা পাতি আছো যে অসমীয়া জাতিটো স্বাভাৱিকতে আৱেগিক প্ৰৱণ জাতি ঘটনা এটা হৈ যোৱাৰ দুদিনমানলৈকে আমি ঠিকেই গুৰুত্ব দেখাওঁ পিছত পাহৰি যাওঁ কিন্তু আজি ঝংকাৰৰ পিতৃ আৰু মাতৃয়ে যিটো দেখালে তাত কিন্তু নিজৰ পুত্ৰক সন্মুখত কোনোবাই লঠিয়াই লঠিয়াই মৰাৰ পাছতো তেওঁ যিটো ধৈৰ্য সহকাৰে সেই আৱেগ পৰিহাৰ কৰি বা খন্তেকৰ বাবে আৱেগক দমাই ৰাখিও তেওঁ ঝংকাৰ মৃত্যুৰ কথাটো এনেধৰণৰ বহল দৃষ্টিভংগী এটাই চাইছে যে মোৰ পুত্ৰ হেৰুৱাটোৱে নহয় আৰু যাতে কাৰো ঘৰলৈ এনেকুৱা এটা ঝংকাৰৰ মৃত্যু পৰি ঘূৰি নহওক তাৰ বাবে পিতৃয়ে ইমান শোকাকুল অৱস্থাটো কিছুমান পৰামৰ্শ আগবঢ়াইছে আৰু তেওঁ নিজেও কৈছে যে মোৰ সহধৰ্মিনীক এই ক্ষেত্ৰত মই আগবঢ়াই দিম যিখিনি কৰিব লাগে কৰিব আৰু দৰকাৰ হ'লে তেওঁ মনোবৈজ্ঞানিকৰ কাষ চপাৰ কথাও কৈছে যিখিনি কথা এইটো সময়ত তেওঁ ওচৰত উপস্থিত হৈ বা তেওঁ মানুহগৰাকীৰ ওচৰত তাৰমানে ঝংকাৰৰ মাতৃৰ ওচৰত থিয় হৈ কোনোবা এটা অসমৰ প্ৰখ্যাত নাৰী সংগঠন নহ'লেও জিলাই জিলাই চুবুৰীয়ে চুবুৰীয়ে যিমানবিলাক নাৰী সংগঠন আছে তেওঁলোকে থিয় হৈ তেওঁৰ ওচৰত কিমানখিনি সাহস ধৈৰ্য দিছেগৈ সেইটো এতিয়ালৈকে আমি জানিব পৰা নাই আৰু এই ক্ষেত্ৰত নাৰী হিচাপে ময়ো বহুত লজ্জিত অনুভৱ কৰিছোঁ যে ঝংকাৰৰ মৃত্যুৰ পাছত দুই এটা লিখাৰ বাদে মই বিশেষ নিজেও একো কৰিব পৰা নাই কিন্তু নাৰী সংগঠনৰ ভূমিকা যিহেতু আপুনি উত্থাপন কৰিছে সেইকাৰণে মই কওঁ যে এনেকুৱা নাৰী সংগঠনো দেখিছোঁ যে আমি আমুক থানা ঘেৰাও কৰিবলৈ গৈছোঁ আপোনালোকৰ চেনেলৰ সাংবাদিকক ফোন কৰা অৱস্থাত শুনিছোঁ যে আমুক থানা ঘেৰাও কৰিবলৈ গৈছোঁ মই ফ্ৰণ্টত থাকিম ভাল কভাৰেজ এটা দিবা এয়াই যদি আজি নাৰী সংগঠনৰ ভূমিকা হয় তেওঁলোকৰ মানসিকতা এনেকুৱা হয় তেতিয়াহ'লে নাৰী সংগঠনবিলাকৰ পৰা আমি খুব বেছি ভাল কিবা এটা আশা কৰিব পাৰিম বুলি মই ক'ব নোৱাৰোঁ এই মুহূৰ্তত হয়তো এই প্ৰগ্ৰেমটো কৰি ওলাই যোৱাৰ পাছত বহুতো নাৰী সংগঠনৰ নেত্ৰীয়ে মোলৈ ফোন কৰি মোক গালিও দিব আগতে এনেকুৱা অভিজ্ঞতা মই সন্মুখীন হৈছোঁ আৰু মই নিজেও কোনো নাৰী সংগঠনৰ লগত জড়িত নহয় যিহেতু মই নিজে খুব নিজকে নাৰীবাদী বুলি নাভাবোঁ মই মানৱীয়তাৰ দিশৰ পৰাহে বস্তুবোৰ অনুধাৱন কৰাৰ চেষ্টা কৰোঁ আৰু এটা কথা কওঁ ঝংকাৰৰ মৃত্যুটোৱে কিন্তু যিমান গুৰুত্ব পাব লাগিছিলে সেই ক্ষেত্ৰত নাই পোৱা বুলি ক'লেও আপোনালোকৰ নিচিনা দুই এটা চেনেলে যিখিনি পদক্ষেপ লৈছে তেনেকৈ সংবাদ মাধ্যমেও কিন্তু লৈ আছে এই ক্ষেত্ৰত বাদ পৰি ৰৈছে অকল নাৰী সংগঠনবোৰহে বুলিয়ে মই ভাবোঁ আৰু জি এছ ৰোডৰ কাণ্ডটোত আচলতে এগৰাকী নাৰী জড়িত থকাৰ কাৰণেই যে ইমানখিনি ব্যাপকতা লাভ কৰিলে সেইটোত মই একমত বুলি ভাবোঁ কাৰণ নাৰী এজনী অকল এটা ঘটনাৰ কাৰণেই নহয় প্ৰগ্ৰেম এটা পাতিবৰ ক্ষেত্ৰতো বা ক'ৰবাত হ'লেও এজনী মানুহক উপস্থাপন কৰিব পাৰিলে যেন প্ৰগ্ৰেমটো এটা লাই মানে এটা সজীৱতা পাব বা এটা কিবা এটা বেলেগ ধৰণৰ আকৰ্ষণ গুৰুত্ব পাব এনেকুৱা এটা মানসিকতা আমাৰ মনবোৰত শিপাই গৈছে আৰু সেইটোৰে গৈ পেলাই এতিয়া এনেকুৱা ছিৰিয়াছ মুহূৰ্তবিলাকতো আচলতে যিমানখিনি আমি ভাল ফলাফল লাভ কৰিব লাগিছিলে কৰিব নোৱাৰাৰ একমাত্ৰ কাৰণ বুলি মই ভাবোঁ মই আকৌ আপোনালোকৰ মাজলৈ উভতি আহিম এইখিনিতে অকণমান সময়ৰ বাবে বাণিজ্যিক বিৰতি লৈ লৈছোঁ তাৰপিছতে মই নিশিনাথ চাংকাকুটিৰ কাষলৈ আহিব লাগিব